হেল্ল' ফ্ৰেণ্ড, আজি মই ৰাজমা আৰু কাবেলী বুটৰ এখন তৰকাৰী বনাব লৈছোঁ। আহকচোন চাওঁ কেনেদৰে বনাওঁ। প্ৰথমে মই গোটেই ৰাতি মই আগদিনা কাবেলী বুটখিনি আৰু ৰাজমাখিনি তিয়াই ৰাখিছিলোঁ। ধুনীয়াকৈ ধুই পৰিষ্কাৰ কৰি লৈছোঁ আৰু আদা আৰু নহৰু অলপ থেঠেলিয়াই লৈছোঁ। আৰু এইফালে অলপ চাহপাত মই গৰম পানী তিয়াই ৰাখিছিলোঁ। এইখিনি পানীখিনি মই ব্যৱহাৰ কৰিম। এইটো এটা মেইন এই তৰকাৰীখনৰ বস্তু হয়। এতিয়া মই কুকাৰত আটাইখিনি ভৰাই ল'ম। ধুনীয়াকৈ সকলোখিনি দি দিছোঁ আৰু বহুত সোৱাদ লগা হয়। বিশেষ বেছি মছলা নালাগে যদিও। আদা ৰচুন অকণমান দি দিছোঁ, অকণমান পিছত দিম। আধা ৰাখি দিছোঁ। নিমখ দিছোঁ সোৱাদ অনুসৰি। আৰু ইয়াৰ পিছতে দিম অকণমান চেনি। আপোনালোকে ইচ্ছা কৰিলে চেনি নিদিবও পাৰে। মই দি দিছোঁ অকণমান চেনি। দিলে যিহেতু যিটো খট্টা মিঠা বুলি কয়, মানে টেঙা মিঠা জ্বলা যিটো সোৱাদ, সেইটো অকণমান আহিব। আৰু অকণমান দিছোঁ মিঠাতেল, যাতে চিটিটো দিলে বাহিৰলৈ পানীখিনি ওলাই নাযায়। সেইকাৰণে এতিয়া এই চাহপাতখিনি তিয়াই থোৱা পানীখিনি মই অকণমান পানী বেছি তিয়াব নালাগে, চাকি দি দিছোঁ। আৰু বিশেষ ইয়াত দিবলগীয়া এতিয়া বস্তু নাই। এতিয়া পানী দি মই ঠাণ্ডা পানীয়ে ব্যৱহাৰ কৰিছোঁ। বৰ বেছি পানী দৰকাৰ নহয়, অকল মাহখিনি বুৰ যোৱালৈকে পানী দিলেই হ'ল। অভাৰ দি লাভ নাই। এতিয়া ঢাকন লগাই মই ইয়াক 6-7টা চিটি অহালৈ ৰাখি দিম। আনফালে মই ইয়াতে আলু বইল কৰি লৈছোঁ। বইল কৰি পানি অকণমান ফ্ৰাই কৰি ল'ম। এখন পেন পাতি লৈছোঁ আৰু তাতে অকণমান ৰিফাইন দিছোঁ, বেছি নাই দিয়া, অলপমান ৰিফাইন দিছোঁ। কাৰণ মই ইয়াত ঘি ব্যৱহাৰ কৰিম। মই পতঞ্জলীৰ ঘিটো ব্যৱহাৰ কৰিছোঁ আৰু ঘিটো দি দিছোঁ। প্ৰায় 2 চামুচ দিছোঁ ঘি। মই এন্টাজ মতেই দিছোঁ 2 চামুচমান ঘি দি দিছোঁ। ঘিখিনি গলালৈকে, গৰম হোৱালৈকে ৰখি থাকিম। এতিয়া ইয়াত মই কাটি লোৱা পিঁয়াজখিনি দি দিম। এই তৰকাৰীখনত মই হালধি ব্যৱহাৰ নকৰোঁ। এতিয়া পিঁয়াজখিনি দি দিছোঁ। ইয়াৰ পিছতে পিঁয়াজখিনি অকণমান লৰাই গোটা মছলা দি দিম। অকণমান গোটা মছলা ইয়াত আছে, জিৰা, ধনিয়া, জালুক এনেকৈ আছে। আৰু এইখিনি দি লৰাই ল'ম। পিঁয়াজখিনি একদম ল' ফ্লেমত ভাজিব লাগিব, নহ'লে বেছি ৰঙচুৱা হ'লে তৰকাৰীখন খাবলৈ ভাল নহয়। পিঁয়াজটো বগা বগা হৈ থাকিলে ভাল লাগে। আৰু ইয়াতে এতিয়া দিম মই জালুক অলপ পিচি ৰাখিছিলোঁ। জালুক দিম ইয়াত মেইন থিং। জালুক, চাহপাতৰ অলপ পানী আৰু এটা বস্তু শেষত মই দেখুৱাই আছোঁ। এইকেইটাৰ পৰা বেছি সোৱাদ লাগে তৰকাৰীখন খাবলৈ। এতিয়া মই ইয়াতে গোটেইখিনি যিখিনি মই বইল কৰি ৰাখিছিলোঁ, ৰাজমাহ আৰু কাবেলী বুট, আটাইখিনি দি দিম। আটাইখিনি দি ধুনীয়াকৈ লৰাই ল'ম। মই দেখুৱাই দিছোঁ এটা আপোনালোকক। এয়া দেখিছেনে বাৰু কিমান ধুনীয়াকৈ সিজি গ'ল? দেখাত কিন্তু এনে লাগিছে সিজাই নাই যেন এনে লাগিছে, কিন্তু ধুনীয়াকৈ সিজি গ'ল। আৰু যিখিনি ফ্ৰাই কৰিছিলোঁ আলু মই তাতে এতিয়া দি দিম। আৰু দি পানী ভালদৰে লৰাই ল'ম। পানীখিনি শুকাই গ'ল, কিন্তু ইয়াত আৰু অকণমান গৰম পানী মই ব্যৱহাৰ কৰিম। বেছি পানী দিব দৰকাৰ নাই। বেছি জোল হ'লে খাবলৈ ভাল নালাগে, অলপ থুপথুপীয়া হ'লে খাই ভাল লাগে তৰকাৰীখন। পানী দি দিছোঁ অলপ গৰম পানী। আৰু এতিয়া ইয়াত মই ঢাকন দি সিজিব দিম 15 মিনিটমানৰ কাৰণে। 15 মিনিটৰ পিছত এতিয়া ঢাকন আঁতৰাই লৈছোঁ। আৰু লাষ্টত মেইন থিং বস্তুটো আছিলে টেঙা। মই গোল নেমু ব্যৱহাৰ কৰিছোঁ। গোল নেমু এডোখৰ কাটি তাত চেপি দিছোঁ, যিটো জালুকৰ জ্বলা আৰু শেষত এই নেমুৰ ৰসটো মিলি ইমানেই সোৱাদ লাগে খাবলৈ। আপোনালোকে খাই চাব এবাৰ, বনাই চাব।
বহুত সোৱাদ লাগে। হৈ গৈছে মোৰ তৰকাৰীখন আৰু এতিয়া গেছটো অফ কৰি দিলোঁ। মই ধুনীয়াকৈ উলিয়াই ল'ম এখন প্লেটত। হালধি প্ৰয়োজন নাই, কিন্তু ৰাজমাৰ অকণমান ৰং কালাৰটো এনেও আহেই। আৰু মই যিহেতুকে ঘি দিছোঁ সেইকাৰণে মই হালধি ব্যৱহাৰ কৰা নাই। আৰু ধুনীয়াকৈ ইয়াত মই উলিয়াই লৈছোঁ, দেখিছেনে? দেখিবলৈ যিয়ে নহওক লাগিলে কিন্তু খাবলৈ বহুত সোৱাদ লয়। আৰু আজি ভিডিঅ'টো মোৰ ইমানেই আছিল। সকলোৱে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।